ইয়াত এটা কুৱেশ্যন দিয়া আছে যে দুটা সংখ্যা 5:7 ৰেচিঅ' বা অনুপাতত আছে। ডাঙৰ সংখ্যাটোতকৈ সৰু সংখ্যাটো 12 কম। সংখ্যা দুটা উলিওৱা। এতিয়া ইয়াত আমাক যিটো চৰ্ত দিয়া আছে সেইটো হৈছে যে যি দুটা সংখ্যা আমাক নিৰ্ণয় কৰিব দিছে এই নিৰ্ণয় সংখ্যা দুটা 5:7 অৰ্থাৎ এটা 5 গুণ হ'লে আনটো 7 গুণ হ'ব, তেনেকুৱা অনুপাতত মানে আছে। অনুপাতটো আপোনালোকে জানে নিশ্চয় যে অনুপাত মানে হৈছে কোনো দুটা বস্তুৰ মাজত মানে তুলনা কৰা হয়, আৰু এই ক্ষেত্ৰত এটা নিৰ্দিষ্ট সংখ্যা এটা ৰেচিঅ'টোত যি দুটা সংখ্যা জড়িত হৈ থাকিব তাৰ লগত মানে পূৰণ হৈ থাকে। কেতিয়াবা দুটাতকৈ বেছি বস্তু থাকিব পাৰে, এতিয়া অনুপাতটোত আৰু সংখ্যা জড়িত হ'ব। এতিয়া এই সংখ্যাটো আমি কেনেকৈ নিৰ্ণয় কৰিম? সংখ্যা দুটা প্ৰথমে আমি যেহেতু এইটো ৰেচিঅ' বা অনুপাতত দিয়া আছে, গতিকে আমি সংখ্যা দুটা আমি 5:7 ৰেচিঅ', গতিকে আমি 5x আৰু 7x ধৰি লৈছোঁ। আমি যিহেতু সাধাৰণতে x ধৰি লওঁ, গতিকে আমি 5x আৰু 7x ধৰিছোঁ। আৰু ইয়াৰ এটা চৰ্ত দিয়া আছে, সেই চৰ্তটো হৈছে যে ডাঙৰ সংখ্যাটো সৰু সংখ্যাটোতকৈ 12 কম। সৰু সংখ্যাটো 12 কম, গতিকে সৰু সংখ্যাটো যেহেতু 12 কম আছে, ডাঙৰ সংখ্যাটো হৈছে 7x, সৰু সংখ্যাটো হৈছে 5x। গতিকে ডাঙৰ সংখ্যাটোৰ পৰা 12 আমি মাইনাছ কৰি দিলে বা বিয়োগ কৰি দিলে আমি সৰু সংখ্যাটো পাম, যিহেতু সি 12 কম আছে। গতিকে সেই চৰ্তটো আমি ইয়াতে সমীকৰণত লিখিছোঁ। 7x - 12 অৰ্থাৎ 12 যিহেতু কম আছে, গতিকে 7x - 12, 7x বা ডাঙৰ সংখ্যাটোৰ পৰা 12 কমাই দিলে সৰু সংখ্যাটো সমান হ'ব তাৰমানে। এতিয়া আমি x খিনি এফালে লিখিছোঁ, 5xটো ইফালে লৈছোঁ, মাইনাছ হৈ গ'ল, আৰু 12টো ইফালে ইয়াৰ কাৰণে প্লাছ হৈ গ'ল। এতিয়া এই দুটা মাইনাছ কৰি আমি 2x পাইছোঁ, 2x = 12 আৰু x = 6। এইটো আমি ডিভাইড কৰি 6 পালোঁ। এতিয়া আমি এইটো পাইছোঁ xৰ ভেলু। এতিয়া 7x আৰু 5x আমাৰ সংখ্যা দুটা আছিল 7x আৰু 5x, গতিকে 7x = হ'ব 7 × 6, যিহেতু xৰ ভেলুটো 6 আছে, গতিকে 7x = 42 আৰু 5x = 30। গতিকে নিৰ্ণয় সংখ্যা দুটা হ'ব 42 আৰু 30। এতিয়া আমাক চৰ্তটোত কি কৈছিল যে এটা সংখ্যা ডাঙৰ সংখ্যাটো আৰু সৰু সংখ্যাটোতকৈ 12 বেছি, বা সৰু সংখ্যাটো ডাঙৰ সংখ্যাটোতকৈ 12 কম। এতিয়া চাওক ইয়াতে 42 আৰু 30 আছে, তাৰমানে এইটো 12 বেছি হৈ আছে।